নমস্কাৰ, টাইমেটৰ দৰ্শকলৈ মই দীপাংকুৰে লৈ আহিছোঁ এই মুহূৰ্তৰ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ। মাজুলীত খহনীয়া দেখি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ধমক দিলে। ব্ৰহ্মপুত্ৰ বৰ্ডৰ পৰা স্পষ্টীকৰণো বিচাৰিছে আৰু ভকত চাপৰিত যি খহনীয়া হৈ আছে আৰু তাৰ বাতৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈ আছিল টাইমেটত, আৰু ইতিমধ্যে সেই খহনীয়াৰ দৃশ্য নিজে প্ৰত্যক্ষ কৰাৰ পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে ধমক দিছে এতিয়া ব্ৰহ্মপুত্ৰ বৰ্ডৰ লগতে টি কে কোম্পানীকো। আমি টাইমেটৰ দৰ্শকলক এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰ জনাব বিচাৰিছোঁ। মাজুলীত খহনীয়া দেখি মুখ্যমন্ত্ৰীৰ ধমক, ব্ৰহ্মপুত্ৰ বৰ্ডে দিব লাগিব এতিয়া স্পষ্টীকৰণ। ভকত চাপৰিৰ খহনীয়া সন্দৰ্ভত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হৈছিল টাইমেটত আৰু টাইমেটৰ বাতৰিৰ পিছতে মুখ্যমন্ত্ৰীৰ কঠোৰ স্থিতি। খহনীয়া পুনৰ ৰোধ কৰাৰ বাবে সময়মতে যাৱতীয় ব্যৱস্থা ল'ব লাগিব ব্ৰহ্মপুত্ৰ বৰ্ডে। খহনীয়া ৰোধৰ দায়িত্ব লাভ কৰিছিল ব্ৰহ্মপুত্ৰ বৰ্ড আৰু টি কে কোম্পানীয়ে, কিন্তু বুমেৰাং হ'ল ব্ৰহ্মপুত্ৰ বৰ্ড মাজুলী সুৰক্ষা আঁচনি 237 কোটি টকাৰে জিঅ' বেগৰ কাম কৰিছিল টি কে কোম্পানীয়ে আৰু 2 কিলোমিটাৰ পৰ্যন্ত খহি ভেটি উচন গৈছে এতিয়া বহু পৰিয়ালৰ। আৰু মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টি এতিয়া এনেদৰে এই খহনীয়াৰ দৃশ্য দেখাৰ পিছতেই মুখ্যমন্ত্ৰীগৰাকীয়ে ধমক দিছে টি কে কোম্পানীৰ লগতে ব্ৰহ্মপুত্ৰ বৰ্ডক, আৰু ব্ৰহ্মপুত্ৰ বৰ্ডৰ পৰা স্পষ্টীকৰণো বিচাৰিছে আৰু খহনীয়া সন্দৰ্ভত খহনীয়া পুনৰ ৰোধ কৰাৰ বাবে সময়মতে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰাৰো নিৰ্দেশ দিছে ব্ৰহ্মপুত্ৰ বৰ্ডক। আমি দৃশ্য দেখুৱাইছোঁ, এই দৃশ্য আমি ধাৰাবাহিকভাৱে এই বাতৰি সম্প্ৰচাৰ হৈ আহিছিল। যি খহনীয়া অব্যাহত আছে জিঅ' বেগৰ কামৰ নামত 237 কোটি টকাৰ জিঅ' বেগৰ কাম কৰিছিল টি কে কোম্পানীয়ে, কিন্তু সেয়া সকলো এতিয়া এনেদৰে ভেটি উচন গৈছে তাৰ পিছতো, আৰু 2 কিলোমিটাৰ পৰ্যন্ত ভেটি উচন বহু পৰিয়াল বৃহৎ খহনীয়া লাগি আছে। ব্ৰহ্মপুত্ৰ বৰ্ডাৰ টি কে কোম্পানী ছাৰ, সেইটো যদি ছাৰ অকণমান কৈ দিয়ে ছাৰ, খহনীয়াই 2 কিলোমিটাৰ ইতিমধ্যে লৈ গৈছে, কালিৰ ভিতৰত 2 কিলোমিটাৰ লৈ গৈছে ভকত চাপৰি অঞ্চলটোত। এইটো ব্ৰহ্মপুত্ৰ বৰ্ডক আমি যিহেতুকে এই কথাটো তেখেতসকলে স্পষ্টীকৰণ দিব লাগিব, আৰু তেখেতসকলে যিহেতুকে এইখিনি কাম কৰাৰ দায়িত্ব লৈছে, দায়িত্ব নিষ্ঠাৰে পালন কৰিব লাগিব। আৰু 2 কিলোমিটাৰ যদি তেনেধৰণে খহনীয়া হৈছে, সেই খহনীয়া পুনৰ ৰোধ কৰাৰ বাবে তেখেতসকলে যাৱতীয় সময়মতে ব্যৱস্থা ল'ব লাগিব। ব্ৰহ্মপুত্ৰ বৰ্ডক মই কথাটো কম, চিকিৎসাৰ ক্ষেত্ৰতো অতি আজি ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী আহিছে, তেখেতে অলৰেডি কথাখিনি পাতিছে, আৰু ইয়াত যিখিনি যাৱতীয় প্ৰয়োজন আছে আপোনালোকে পূৰ্বতে যিখিনি কথা কৈছিল, আপোনালোকৰ আগবঢ়োৱা ইতিবাচক কথাখিনিৰ কাৰণে আজি আমাৰ অসমৰ স্বাস্থ্যমন্ত্ৰীও আহিছে, ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী আহি পেলাই ইতিমধ্যে বিষয়া কৰ্মচাৰীসকলে মিলি পেলাই মই তেখেতসকলক কৈছোঁ যে মাজুলীৰ যিখিনি প্ৰয়োজন আটাইতকৈ মাজুলীৰ অঞ্চলৰ ৰাইজৰ সেৱাত যাতে আমাৰ চিকিৎসকসকলে আত্মনিয়োগ কৰিব পাৰে তেনেধৰণৰ ব্যৱস্থা কৰিব লাগে। 2.2 কিলোমিটাৰ ছাৰ গোটেইটো খহি গ'ল ভকত চাপৰি অঞ্চললৈ, এতিয়াও বিৰাট বৃহৎ খহনীয়া লাগি আছে ছাৰ। কোনে কৰিছিলে ব্ৰহ্মপুত্ৰ বৰ্ড আৰু টিকে কোম্পানী ছাৰ, সেইটো যদি ছাৰ অকণমান কৈ দিয়ে ছাৰ, খহনীয়াই 2 কিলোমিটাৰ ইতিমধ্যে লৈ গৈছে, কালিৰ ভিতৰত 2 কিলোমিটাৰ লৈ গৈছে ভকত চাপৰি অঞ্চলটোত। এইটো ব্ৰহ্মপুত্ৰ বৰ্ডক আমি যিহেতুকে এই কথাটো তেখেতসকলে স্পষ্টীকৰণ দিব লাগিব, আৰু তেখেতসকলে যিহেতুকে এইখিনি কাম কৰাৰ দায়িত্ব লৈছে, দায়িত্ব নিষ্ঠাৰে পালন কৰিব লাগিব। আৰু 2 কিলোমিটাৰ যদি তেনেধৰণে খহনীয়া হৈছে, সেই খহনীয়া পুনৰ ৰোধ কৰাৰ বাবে তেখেতসকলে যাৱতীয় সময়মতে ব্যৱস্থা ল'ব লাগে। ঠিক আছে, এইবিলাক ব্ৰহ্মপুত্ৰ বৰ্ডক মই কথাটো কম, চিকিৎসাৰ ক্ষেত্ৰতো অতি আজি ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী আহিছে, তেখেতে অলৰেডি কথাখিনি পাতিছে আৰু